বৰ লাজ লগা নাই? ইমানখিনি পাছতো তুমি ভুল বুজিছা। অঁ, মই সদায় ভুল বুজো। তুমি তোমালোকেতো আৰু মনত বেয়া ভাৱ লৈ নহয়, ভক্তিৰ ভাৱ লৈহে আমি টোপনি যোৱাৰ সুযোগ লৈ বাহিৰত হাত ধৰি ৰৈ আছো। তুমি কি ক'ব, দেউতাৰ এনেকুৱা এটা অৱস্থাত আমি সেইবোৰ কথা পাহৰি তুমি ভাবাৰ দৰে আমি এনে এটা কাম কৰিম? কোনো সাধাৰণ মানুহে তেনেকুৱা কৰিব নোৱাৰে। তোমালোক অসাধাৰণ আৰু মই মোৰ নিজৰ চকুক অবিশ্বাস কৰিব নোৱাৰো। তেন্তে প্ৰকৃত সত্যটো শুনা। আহিলা? অঁ, এতিয়া ক'ত আছে? ডাক্তৰে কটা চিঙা কৰি তাৰ বুকুখন মূৰটো চাইছে। আচলতে তাক কোনোবাই মাৰিলে নে দুখৰ বুজা সহিব নোৱাৰি সি জঁপিয়াই দিলে ইমান ওপৰৰ পৰা। যা চা গৈ যা। মা চেঞ্চলেছ হৈ আছে। প্ৰীতি আৰু ৰেখা সেইফালে মাৰ লগত কেবিন এটাত আছে। পষ্টমৰ্টেম কৰাৰ অলপ দেৰি পিছত তেখেতক লৈ যাব দিব। যা ঐ ল'ৰাহঁত, চা গৈ যা। এতিয়া আৰু আমাক গালি পৰা মানুহটো নাই। আপুনি অলপ ধৈৰ্য ধৰকচোন। মই তহঁতৰ কথা কোৱা নাই, মোৰ কথা কৈছো, মোৰ কথা। মোক সদায় গালি পাৰে। কিবা বেয়া কাম কৰি আহিলে তাৰ ওচৰলৈ যাবলৈ মোৰ সাহস নহয়। আজিৰ পৰা মোক গালি পৰা মানুহটো নাই। প্ৰথমে মাৰ খবৰ লোৱাটো প্ৰয়োজন। খবৰটো শুনাৰ লগে লগে বহুত হুলস্থুল লাগিল। মা চেঞ্চলেছ হৈ গ'ল। তেখেতক হস্পিটেললৈ অনা কিমান দিন হৈছিল? হ'ল আজি অলপ দিন। কি হৈছিল? মাজে মাজে ভম বকিছিল। ডক্টৰে প্ৰেচাৰৰ প্ৰব্লেম আছিল বুলি কৈছিল। ষ্ট্ৰক হৈছিল নেকি তেখেতৰ? ষ্ট্ৰক হৈছিল। দেউতাক আচলতে বহুত কথাই হেঁচা মাৰি ধৰিলে আৰু সেইকাৰণে হস্পিটেলত থকা পহৰাৰ চকুত ধূলি দি তিনি মহলাৰ ওপৰৰ পৰা জঁপিয়াই দিলে। কি? ইয়েছ, ছুইচাইড কৰিছে দেউতাই। চকুতে, আনন্দতে। মই দেউতাৰ ওচৰৰ পৰা আহোঁ, সৎকাৰৰো ব্যৱস্থা কৰিব লাগিব নহয়। মা, এতিয়া কি কৰিম বুলি ভাবিছা? হাজাৰ হওক, সি পুতেক, সিহে জানিব এতিয়া কি কৰিব। আজি অলপ দিনৰ পৰা মাৰো গা বৰ বেয়া হৈ আছে। মা মোৰ লগত থাকিব, সেইবোৰ কথা আলোচনা কৰিব লাগিব। তাই জানো মাক লৈ যাবলৈ দিব। কিয় নিদিব? মা কেৱল তাইৰহে নেকি? মাৰ ওপৰত কেৱল তাইৰহে অধিকাৰ আছে নেকি? তোমালোকে এইবোৰ কথা পিছত চিন্তা কৰিবা, এতিয়া সৎকাৰৰ ব্যৱস্থা কৰা। মই তাইক মাতি আনোগৈ। তুমি মাৰ একমাত্ৰ ল'ৰা, গতিকে তেওঁৰ দায়িত্ব তুমি ল'বই লাগিব।
নাম এনে অফিসলৈ দেরি হয়েছে, সাইকেল কত ঘুরে ফুছিলে তহতক আজি মই সদায় এনেকে মিলিজুলি থাকিবি দেই, এটা বল ঘরে বল বল সদায় তহতে এনেকে মিলিজুলি থাকিবি, ভালকে পড়া শুনা করবি বুঝিল নে? তোক অথনিয়াৰ পৰা চিঞৰি আছো শুনা নাই? এন্ধাৰত বহি থাকিব নাপায় বুলি কয়, ভিতৰলৈ আহ, মোক অলপ অকলে থাকিবলৈ দে। এতিয়া কি কৰিম বুলি ভাবিছ? মানে মাৰ গা ভাল নহয় তই দেখিছই, মাক ভাল চিকিৎসাৰ প্ৰয়োজন। মাক দাদাই এই ফৰ্মেলিটিজবোৰ শেষ হৈ গ'লে তার লগত লৈ যাম বুলি ভাবিছে। কলে তার লগত থাকিবলৈ? তই জানো মাক অকলে চিকিৎসা করাব পারিবি, ইয়াত থাকিলে মারো। কিন্তু সেই বুলি মই দাদায়ে কোৱা কথাখিনিহে কলো, ভাবি চাবি সকলোৰে ভালৰ কাৰণেহে সি কৈছে। তুমি মাত্র যে কোনো প্রকারে দীপনের মাকক ইয়াত থাকিবলে বাধ্য করবা, তেতিয়া দীপনেও তোমাক ভাল পাব আর আন দহজনেও আমার ঘরলে আঙুলি তুয়াই কথা কব নোৱাৰিব। সেটো হয়, কিন্তু সেই জঙ্গলীজনী? ইউ মিন রেখা? অফ কোর্স। তোমার পাপায় জঙ্গলর জানোয়ারকো বহ করিব জানে? ময়ো জানো মা যাবলে সন্মত নহয়। তইতো এতিয়া তেনেকৈ ভাবিবি, কাৰণ দেউতাৰ ৰিটায়াৰমেণ্টৰ পাছত পাবলগীয়া পইচাখিনি পাব লাগিব নহয়। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। তুমি মিছাকে চিন্তা কৰি আছা। নহয় পাপা, কথাটো মোৰ কিবা ভাল লগা নাই। অৱশ্যে এতিয়া মই তোৰ মাকক লগত নাৰাখিব বুলিও ক'ব নোৱাৰো। মইতো তাকেই কৈছো, তোমালোক ইয়াৰ পৰা গৈ বেলেগত থকাৰ কোনো দৰকাৰ নাই। আমাৰ ইমানটো ঘৰত থাকিবলৈ ঠাইৰ অভাৱ হ'ব নি? পাপা তুমি তেনেকৈ কৈছা, অথচ তুমি জানা দীপৰ দেউতাকে তোমাক কিমান বেয়া পায়। তোমাৰ বয়স হোৱা নাই সেইকাৰণে তুমি সকলোবোৰ কথা বুজি নাপাবা। এনে কি কথা হ'ল পাপা? যি নহওক কিয়, যিকোনো কাৰণতেই নহওক কিয়, সত্যপ্ৰত বৰুৱাৰ মৃত্যুৰ কাৰণে পুলিচে এতিয়া মোকেই সন্দেহ কৰি হুলস্থুল কৰিব। পাপা সঁচাকে কি তুমি? আৰু এইবোৰ অদৰকাৰী কথাত তুমি মোৰ ঘমাই একো লাভ নাই। তুমি মাত্ৰ যিকোনো প্ৰকাৰে দীপনের মাকক ইয়াত থাকিবলৈ বাধ্য করবা, তেতিয়া দীপনেও তোমাক ভাল পাব আর আন দহজনেও আমার ঘরলে আঙুলি তুয়াই কথা কব নোৱাৰিব। সেটো হয়, কিন্তু সেই জঙ্গলীজনী? ইউ মিন রেখা? অফ কোর্স। তোমার পাপাই জঙ্গলর জানোয়ারকো বহ করিব জানে, আর নহলে চিড়িয়াখানাত থাকিব। তাই মোক কেতিয়াও ভাল বিহেভ নকৰিলে। শুনা, জঙ্গলৰ হাতীকো ফান্দিয়ে ধৰি আনে, প্ৰথমে সেই হাতীয়ে প্ৰতিবাদ কৰাৰ কথা ভাবে, প্ৰতিশোধ লোৱাৰ কথা ভাবে, কিন্তু শেষত বশ মানে।
এডাল সামান্য লুৰ মাৰিৰে খুচি খুচি ইমান প্ৰকাণ্ড হাতীটোকো ফান্দিয়ে বশ কৰে। দেটছ দ্য ৰিয়েলিটি। মই ট্ৰাই কৰিম। নো, তুমি পাৰিবা, পাৰিব লাগিব। আৰু তুমি অলপ মৰমীয়াল বোৱাৰী হোৱাৰ এক্সাৰচাইজ আৰম্ভ কৰি দিয়াচোন। এনেবোৰ এক্সাৰচাইজ আমাৰ ফেমিলিৰ কাৰণেও বৰ ভাল, ৰাইট? অ'কে, আইল ট্ৰাই মাই বেষ্ট পাপা। That's my girl. এক প্ৰকাৰে সিদ্ধান্ত লৈ পেলাইছোঁ, মা মোৰ লগতে থাকিব। তই মাক সুধিছ? নাই সোধা। এই মুহূৰ্তত মই মাক সেইবোৰ কথা সোধাটো ভাল হ'ব নেকি? কিন্তু এই মুহূৰ্তত সেইবোৰ কথা পতা ভাল হৈছে জানো? মই মাৰ স্বাস্থ্যৰ কথাটো ভাবিহে কৈছোঁ। মাৰ যদি তোৰ লগত থাকিবলৈ যাবলৈ মন নাই, তেন্তে বেমাৰ বেছিহে হ'ব। সেই কথাটো মই তোক কৈছোঁ, সেইকাৰণে মাক বুজাবি। মই মাক অকলে এৰিব নোৱাৰোঁ। কিয় হ'ব অকলে? কিয় হ'ব অকলে? আমিবোৰ নাই নেকি? মায়েও চাগে দেউতাৰ আত্মাই শান্তি পোৱাটোৱে বিচাৰে। দেউতাৰ আত্মাই তেতিয়াই শান্তি পাব যেতিয়া মা সুস্থ হৈ থাকিব। তই মাক এটা কথা বুজাই দিবি, যদি মা মোৰ লগত নাথাকে তেনেহ'লে ক্ষতি মোৰ নহয়, মাৰ হ'ব। মই নোৱাৰোঁ বুজাব, আৰু ময়ো জানো মা যাবলৈ সন্মত নহয়। তইতো এতিয়া তেনেকৈ ভাবিবি, কাৰণ দেউতাৰ ৰিটায়াৰমেণ্টৰ পাছত পাবলগীয়া পইচাখিনি পাব লাগিব নহয়। তই পইচাৰ কথা এতিয়াহে ভাবিছ? দেউতা যেতিয়া জেলত আছিল তেতিয়া তোৰ টাইম নাছিল? দেউতাৰ হৈ কেছ খেলিবলৈ উকিলক দিবলৈ যেতিয়া পইচা নাছিল তেতিয়াতো তোৰ মন যোৱা নাছিল? নাছিল, নাছিল। মই তোৰ লগত ইয়াত কাজিয়া কৰিবলৈ বা এইখন ঘৰত চহত থাকিবলৈ অহা নাই। জানো, তই ইয়ালৈ বাধ্য হৈহে আহিছ। দেউতাই মোক সহ্যই কৰা নাছিল? জেলত থাকোঁতে খবৰ ল'বলৈ যোৱা নাছিলোঁ? উভতাই পঠাই দিছিল কিয়? সহায় কৰিম বুলি কৈছিলোঁ। তেতিয়াই যদি মোৰ কথা শুনিলেহেঁতেন আজি তই মই এই ঘৰখনে এই অৱস্থাটো দেখিব লগা নহ'লহেঁতেন। কিন্তু দেউতাই কিয় তেনেকৈ ভাবিছিল? সেই একেই ফালতু কথাতে লাগি দেউতাই নিজৰ লগতে এই ঘৰখন ধ্বংস কৰিলে। এতিয়া তয়ো একেবোৰ কথাতে লাগি তোৰ লগতে মাৰ জীৱন ধ্বংস নকৰিবি। কি কলি তই? তাৰমানে তোৰ মতে দেউতাই ফালতু কথাত লাগি ঘৰখন ধ্বংস কৰিছে? ঐ, তই মোক এটা কথা কচোন, দেউতাই কি ঘোষ খাইছিল? মই কি জানো। তই এই কথাটো মোৰ চকুত চাই ক'ব পৰা নাই, কাৰণটো তয়ো জান। কিন্তু যিয়েই দেউতাক ফচাইছে তেওঁলোকে শাস্তি পোৱাটো ময়ো বিচাৰোঁ। তাই যিমান জ্বলাইছে সিমানেই আঁতিছে, আৰু তাই ইয়াত অকলে থাকিলে মই শান্তিত থাকিব নোৱাৰিম। কিয়? প্ৰকাশে খবৰ লৈ থাকে বুলি? তাইক মই জনা আছে, তই পাৰ যদি তাইকো লৈ যা। কি? তাইক সেইখন ঘৰলৈ? সেই একেই ফালতু কথাতে লাগি দেউতাই নিজৰ লগতে এই ঘৰখন ধ্বংস কৰিলে। এতিয়া তয়ো একেবোৰ কথাতে লাগি তোৰ লগতে মাৰ জীৱন ধ্বংস নকৰিবি। কি কলি তই? তাৰমানে তোৰ মতে দেউতাই ফালতু কথাত লাগি ঘৰখন ধ্বংস কৰিছে? ঐ, তই মোক এটা কথা কচোন, দেউতাই কি ঘোষ খাইছিল? মই কি জানো। তই এই কথাটো মোৰ চকুত চাই ক'ব পৰা নাই, কাৰণটো তয়ো জান। কিন্তু যিয়েই দেউতাক ফচাইছে তেওঁলোকে শাস্তি পোৱাটো ময়ো বিচাৰোঁ। আৰে, সেইবোৰ কাম কৰিবলৈ আইন আছে, পুলিচ আছে, তেওঁলোকে তেওঁলোকৰ কাম কৰিব নহয়। বা দাদা, চাওঁ এইফালে আছোন, মাৰ কিবা এটা হৈছে। মা, কি হৈছে? মা, অ মা, তোমাৰ কি হৈছে? মা, মা, অ মা, মা, অ মা, কি হৈছে তোমাৰ? মা, চাওঁ কি হৈছে। মা জানো, অ মা, অলপ ভাল পাইছানে? পাইছানে? অলপ পাইছো। ভগৱানে, ভগৱানে মোক নিৰাঘাতৰ কাষলৈ লৈ নাযায় কিয়?
তুমি অলপ ধৈর্য ধরাচোন মা। কি কথা পাতি আছিল নো? মার কথা পাতি আছিল। মা কেতিয়া কি কর, মইতো সদায় ইয়াত এনেকে লাগি থাকিব নোৱাৰো নহয়। তাকে ময়ো সেই কথাটোকে পাতি আছিলোঁ। ল'ৰা হিচাপে দেউতা নাই যেতিয়া, এতিয়া তোৰে দায়িত্ব আছে। সেই বুলিয়েই মই ইয়াত এনেকৈ সোমাই থাকিলে নহ'ব নহয়। তোৰ তালৈকে লৈ যা। মই বাৰু মাক লৈ যাম, কাম কৰা মানুহো আছে, কিন্তু এই তাইক মোৰ ওপৰত জাপিব খুজিছ নেকি? তই ভয় খালি হ'বলা, তাই যিমান জ্বলাইছে সিমানেই আঁতিছে, আৰু তাই ইয়াত অকলে থাকিলে মই শান্তিত থাকিব নোৱাৰিম। কিয়? প্ৰকাশে খবৰ লৈ থাকে বুলি তাইক মই জনা আছে। তই পাৰ যদি তাইকো লৈ যা। কি? তাইক সেইখন ঘৰলৈ? যেনে তেনে বুঢ়া তেৰাটাক কটাব পাৰিলে ভাল আছিল। মানে সি ঘৰৰ দায়িত্ব নলয়? ইমান কষ্ট কৰি মানুহজনে সংসাৰখন চলালে নিজ চকুৰেই দেখিছো। অন্য চৰকাৰী চাকৰিয়াল হোৱা হলে যথেষ্ট সম্পত্তি গঢ়িব পাৰিলেহেঁতেন, কিন্তু ল'ৰাটো তেনেধৰণৰ নহ'ল, সেইকাৰণেতো সি ঘৰ এৰিছে। যিজনী ছোৱালীয়ে এইখন ঘৰলৈ অহাৰ পৰা এই ঘৰখন নৰক কৰি পেলালে, সেই ছোৱালীজনীৰ বিৰুদ্ধে কথা কোৱাটো অপ্ৰয়োজনীয় নে? যিটো মোমায়েৰে এই ঘৰখনৰ কাৰণে, তোৰ ভৱিষ্যতটোৰ কাৰণে অনবৰতে সহায়ৰ হাত আগবঢ়াই আহিছে, সেই মানুহটোক অপমান কৰাটো অপ্ৰয়োজনীয়। আবেলের রামধেনু কো পাওয়ার্ড বাই আনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ। আগবহালে স্যাভলন অ্যান্টিসেপটিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।